প্রহাত রহস্যজনক ঘটনা। গড়মারির এঘৰত উদ্ধার কিশোরের মৃতদেহ, আত্মহত্যার সন্দেহ পরিয়াল আর গৃহস্থর। রহস্যজনক ঘটনার তদন্ত আরক্ষীর। 8 বছর ধরে রহার গড়মারির জয়ন্ত বড়ুয়ার ঘরত পায়েকর সঙ্গে একলগে আছিল 15 বছরীয় রাহুল রংপি। ঘরখনের বাহি বন করার লগতে অষ্টম শ্রেণীত পড়ি থাকা রাহুলের মৃতদেহ উদ্ধার হওয়ার পাছতে হাহাকার লাগিল জয়ন্ত বড়ুয়ার ঘরত। সেই সংক্রান্তে পুলিশে, রহা পুলিশে তদন্ত করে আছে। মেজিষ্ট্রেট আহিব, ইনকুয়েস্ট হব, নেসেসারি PMCM করে আমি তদন্ত করি। বিয়লি 5:30 বজাত মাকৰ সৈতে নগাঁওলৈ গৈছিল গৃহস্থ জয়ন্ত বড়ুয়া। গাড়ীয়ে নগাঁও পোৱাৰ মাত্ৰকে ফোন আহিল মনীষাৰ ৰংপিপিৰ ঘৰত। ভায়েক নথকাৰ কথা মনীষাৰ মুখে গম পোৱাৰ মাত্ৰকে উদ্বিগ্ন হৈ পৰা বুলি মন্তব্য দিলে জয়ন্ত বড়ুৱাই। মই আৰু মা নগাঁওলৈ গৈছিলো, মানে মোৰ দাদাৰ মানে গৈ পেলাই ডাঙৰ ছোৱালীজনী আজি মানে ডক্টৰৰ ওচৰলৈ নিছিলে, কিবা অকণমান মানে প্ৰব্লেম আছিলে, খবৰ এটা লৈ আহোঁ বুলি পেলাই দুয়োটা ওলাই গৈছিলোঁ। তাৰপৰা গৈ পেলাই নগাঁও পাইছোঁগৈ, সিহঁতৰ ঘৰৰ সন্মুখতে মানে থকা অৱস্থাতে গাড়ীৰ ভিতৰত থাকোঁতে মানে তেতিয়া ফোন কৰিছে ছোৱালীজনীয়ে, যে গৈ পেলাই ভায়েক নাই বুলি পেলাই দেখা পোৱা নাই। এতিয়া আমি ক'লোঁ যে গৈ পেলাই চাচোন ওচৰে পাইছোঁ, ক'ৰবাত থাকিব চাগৈ, মাত বোল নিদিয়া কৰি আছে। তাৰপৰা শুনি পেলাই আমি খৰখেদাকৈ আহি পেলাই ঠিক মানে আৰু আধা কিলোমিটাৰমান আহোঁতে খবৰ দিছে যে গৈ পেলাই তাই ওলমি আছে বুলি। আৰু ভিতৰুৱা কথা আছে, মানে আমি পুৰা ছাছপেক্ট কৰিছোঁ তাইকো, মানে কিবা ভিতৰুৱা কথা মানে ক'ব অলপ মানে হেৰি কৰি স্থগিত কৰাৰ কাৰণে সিহঁতে কিবা কৰিছে চাগে, আমি এইটো ছাছপেক্ট কৰিছোঁ। প্ৰশ্ন হয়, ফুট গধূলিতে 15 বছৰীয়া ভায়েক নোহোৱা হোৱাক লৈ কিয় চিন্তাত পৰিছিল বায়েক মনীষাৰ লগতে গৃহস্থ জয়ন্ত বড়ুৱা? ঘৰৰ পাছফালে ওলমি থকাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পূৰ্বে বায়েক আৰু গৃহস্থৰ উদ্বিগ্নতাৰ আঁৰত কি? আৰক্ষীৰ তদন্ত তোলাব এই প্ৰশ্নৰ উত্তৰ। ভেদ হ'ব 8 বছৰৰ পূৰ্বে পশ্চিম কাৰ্বি আংলঙৰ দুৰঙৰ ঘৰ এৰি ঘৰৰ বাহিবন কৰাকৈ ৰহাৰ জয়ন্ত বৰুৱাৰ ঘৰলৈ অহা ৰাহুল ৰংপিৰ মৃত্যুৰ ৰহস্য। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। ৰহাত ৰহস্যজনক ঘটনা। গড়মাৰীৰ এঘৰত উদ্ধাৰ কিশোৰৰ মৃতদেহ, আত্মহত্যাৰ সন্দেহ পৰিয়াল আৰু গৃহস্থৰ। ৰহস্যজনক ঘটনাৰ তদন্ত আৰক্ষীৰ। 8 বছৰ ধৰি ৰহাৰ গড়মাৰীৰ জয়ন্ত বৰুৱাৰ ঘৰত পায়েকৰ সৈতে একেলগে আছিল 15 বছৰীয়া ৰাহুল ৰংপি। ঘৰখনৰ বাহি বন কৰাৰ লগতে অষ্টম শ্ৰেণীত পঢ়ি থকা ৰাহুলৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতে হাহাকাৰ লাগিল জয়ন্ত বৰুৱাৰ ঘৰত। সেই সংক্ৰান্তে পুলিছে, ৰহা পুলিছে তদন্ত কৰি আছে। এতিয়া মেজিষ্ট্ৰেট আহিব, ইনকুৱেষ্ট হ'ব, নেচেচাৰি PMCM কৰি আমি তদন্ত কৰি। বিয়লি 5:30 বজাত মাকৰ সৈতে নগাঁওলৈ গৈছিল গৃহস্থ জয়ন্ত বৰুৱা। গাড়ীয়ে নগাঁও পোৱাৰ মাত্ৰকে ফোন আহিল মনীষাৰ ৰংপিপিৰ ঘৰত। ভায়েক নথকাৰ কথা মনীষাৰ মুখে গম পোৱাৰ মাত্ৰকে উদ্বিগ্ন হৈ পৰা বুলি মন্তব্য দিলে জয়ন্ত বৰুৱাই। মই আৰু মা নগাঁওলৈ গৈছিলোঁ, মানে মোৰ দাদাৰ মানে গৈ পেলাই ডাঙৰ ছোৱালীজনী আজি মানে ডক্টৰৰ ওচৰলৈ নিছিলে, কিবা অকণমান মানে প্ৰব্লেম আছিলে, খবৰ এটা লৈ আহোঁ বুলি পেলাই দুয়োটা ওলাই গৈছিলোঁ। তাৰপৰা গৈ পেলাই নগাঁও পাইছোঁগৈ, সিহঁতৰ ঘৰৰ সন্মুখতে মানে থকা অৱস্থাতে গাড়ীৰ ভিতৰত থাকোঁতে মানে তেতিয়া ফোন কৰিছে ছোৱালীজনীয়ে, যে গৈ পেলাই ভায়েক নাই বুলি পেলাই দেখা পোৱা নাই। এতিয়া আমি ক'লোঁ যে গৈ পেলাই চাচোন ওচৰে পাইছোঁ, ক'ৰবাত থাকিব চাগৈ, মাত বোল নিদিয়া কৰি আছে। তাৰপৰা শুনি পেলাই আমি খৰখেদাকৈ আহি পেলাই ঠিক মানে আৰু আধা কিলোমিটাৰমান আহোঁতে খবৰ দিছে যে গৈ পেলাই তাই ওলমি আছে বুলি। আৰু ভিতৰুৱা কথা আছে, মানে আমি পুৰা ছাছপেক্ট কৰিছোঁ তাইকো, মানে কিবা ভিতৰুৱা কথা মানে ক'ব অলপ মানে হেৰি কৰি স্থগিত কৰাৰ কাৰণে সিহঁতে কিবা কৰিছে চাগে, আমি এইটো ছাছপেক্ট কৰিছোঁ। প্ৰশ্ন হয়, ফুট গধূলিতে 15 বছৰীয়া ভায়েক নোহোৱা হোৱাক লৈ কিয় চিন্তাত পৰিছিল বায়েক মনীষাৰ লগতে গৃহস্থ জয়ন্ত বৰুৱা? ঘৰৰ পাছফালে ওলমি থকাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পূৰ্বে বায়েক আৰু গৃহস্থৰ উদ্বিগ্নতাৰ আঁৰত কি? আৰক্ষীৰ তদন্ত তোলাব এই প্ৰশ্নৰ উত্তৰ। ভেদ হ'ব 8 বছৰৰ পূৰ্বে পশ্চিম কাৰ্বি আংলঙৰ দুৰঙৰ ঘৰ এৰি ঘৰৰ বাহি বন কৰাকৈ ৰহাৰ জয়ন্ত বৰুৱাৰ ঘৰলৈ অহা ৰাহুল ৰংপিৰ মৃত্যুৰ ৰহস্য। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।